আৰু এতিয়া আছে বিহাৰৰ ৰাজনীতিৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ খবৰ ক্ৰমাৎ গৰম হৈছে বিহাৰৰ ৰাজনীতি 48 ঘণ্টাৰ ভিতৰত বিহাৰৰ ৰাজনীতিত ঘটিব পাৰে বৃহৎ পৰিৱৰ্তন বিজেপিৰ সৈতে মিত্ৰতা ভংগৰ চৰম সিদ্ধান্ত ঘোষণা কৰিব পাৰে নীতিশ কুমাৰে আজি পাটনা জেডিইউ আৰজেডি বিজেপি কংগ্ৰেছৰ পৃথকে পৃথকে বৈঠক হেহতিয়া কৈ বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে ইখনৰ পিছত সিখন কৈ এনডিৰ সভা তথা বৈঠকত ভাগ নলৈ এক প্ৰকাৰ মিত্ৰতা ভংগৰ ইংগিত দিছে মহাৰাষ্ট্ৰৰ ৰাজনীতিত বৃহৎ পৰিৱৰ্তন হোৱাৰ পিছত জেডিইউ দল ত্যাগ কৰা আৰচিপি সিংক বিহাৰৰ একনা সিন্ধিয়ে আখ্যা দিছে বিভিন্নজনে চৰ্চা চলিছে আৰচিপি সিঙৰ হাতত আছে 32 জনকৈ বিধায়ক বিজেপি একনা সিন্ধিয়ৰ যোগেদি উদ্ধৱ ঠাকৰেক মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীৰ আসনৰ পৰা গাদীচ্যুত কৰাৰ দৰে আৰ পি চি সিঙক ব্যৱহাৰ কৰি নীতিশ কুমাৰকো গাদীচ্যুত কৰিব বিচাৰিছে নীতিশ কুমাৰ আৰু বিজেপিৰ মাজত মেলা ফাট নতুন নহয় শেহতীয়াকৈ বিহাৰৰ বিধানসভা নিৰ্বাচনত বিজেপিয়ে চিৰাগ পাছোৱানৰ ক্ষেত্ৰত হোৱা নমনীয় স্থিতিয়ে অসন্তুষ্ট কৰি তুলিছে নীতিশ কুমাৰক গোলাঘাটৰ ৰঙাজনৰ চাঞ্চল্যকৰ ঘটনা পিতৃয়ে ব্লেডেৰে কাটিলে 10 বছৰীয়া পুত্ৰৰ কাণ সুৰাপান কৰি পুত্ৰক অত্যাচাৰ পিতৃৰ গুৰুতৰভাৱে আহত পুত্ৰক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আক্ৰমণকাৰী খয়া টুডুক ধৰিবলৈ চেষ্টা পত্নী আৰু ৰাইজৰ পত্নী আৰু স্থানীয় কাংশকো আক্ৰমণৰ লক্ষ্য কৰি লৈছে খয়া টুডুৱে ৰমা জনাইছে গুৰুত্বপূৰ্ণ খবৰ গোলাঘাটৰ ৰঙাজনত চাঞ্চল্যকৰ ঘটনা পিতৃয়ে ব্লেডেৰে কাটিলে 10 বছৰীয়া পুত্ৰৰ কাণ সুৰাপান কৰি পুত্ৰক অত্যাচাৰ পিতৃৰ গুৰুতৰভাৱে আহত পুত্ৰক চিকিৎসালয়ত ভৰ্তি আক্ৰমণকাৰী খয়া টুডুক ধৰিবলৈ চেষ্টা পত্নী আৰু ৰাইজৰ পত্নী আৰু স্থানীয় একাংশকো আক্ৰমণৰ লক্ষ্য খয়া টুডু মাছ মাংস আনি নোখোৱাৰ কাৰণে তাক ৰাতি মাৰি পিটি পেলাই ৰাতি খেদি লোৱাটো মোৰ ৰাতি আপোনাৰ 9-10 বজাত বাইকৰ ঘৰ গৈছে থুৰা মোক বিলেটটো উলিয়াই পেলাই সি মানে কাণটো ধৰা মানে চিধা মানে সি দেখিয়াই দিছে তাত ওলমি আছে বাহৰ জৰাজীৰ্ণ সাঁকোৰে বিপদসংকুলভাৱে বিদ্যালয়লৈ দৈনিক যাতায়াত এগৰাকী শিক্ষয়িত্ৰী কোলা চাৰিমহীয়া কিছৱালৈ বিপদসংকুলভাৱে যাত্ৰা কৰি যমুনামুখ আৰু হোজাইৰ সীমান্তৱৰ্তী বগৰী প্ৰাথমিক বিদ্যালয়লৈ অহা যোৱা কৰে শিক্ষয়িত্ৰীগৰাকীয়ে গোলাঘাটৰ জীয়ৰী মৰমী বৰা 2018 চনত যোগদান কৰিছিল বিদ্যালয়খনত ডবকা চহৰত ভাড়াতীয়া হিচাপে থাকি প্ৰতিদিনেই ডবকা যমুনামুখ গড়কাপ্তানী জৰাজীৰ্ণ ৰাস্তাৰে যাত্ৰীবাহী বাহনত অতি কষ্টৰে যাব লাগে 10 কিলোমিটাৰ ঠাই তাৰপিছত এইদৰে নৈ পাৰ হৈ 1 কিলোমিটাৰ ঠাই খোজকাঢ়ি এনেদৰে অতি কষ্টৰ মাজেৰে গৈ পাঠদান কৰে বিদ্যালয়খনত থকা কণ কণ ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ্থে এখন দলং আৰু বাট পথ মেৰামতি কৰি দিবলৈ দাবী জনায় আৰু যমুনামুখ হোজাইৰ বগৰী প্ৰাথমিক বিদ্যালয়ৰ সেইগৰাকী শিক্ষয়িত্ৰী কেনেদৰে আচলতে পাৰা পাৰ হৈছে সেই দৃশ্য আমি দেখুৱাইছোঁ যে কেনেদৰে বিপদসংকুল যাত্ৰা বৰ্তমান এনেদৰে কোলাত কেঁচুৱালৰ শিক্ষয়িত্ৰীৰ কোলা চাৰিমহীয়া কেঁচুৱালৰ বিপদসংকুল যাত্ৰা যমুনামুখ আৰু হোজাইৰ সীমান্তৱৰ্তী বগৰী প্ৰাথমিক বিদ্যালয়লৈ অহা যোৱা কৰা শিক্ষয়িত্ৰীৰ গোলাঘাটৰ জীয়ৰী মৰমী বৰা 2018 চনত যোগদান কৰিছে বিদ্যালয়খনত কিন্তু এনেদৰে প্ৰতিদিনেই ডবকা যমুনামুখ গড়কাপ্তানী জৰাজীৰ্ণ ৰাস্তাৰে যাত্ৰীবাহী বাহনত অতি কষ্টৰে তেওঁ 10 কিলোমিটাৰ ঠাই অহা যোৱা কৰি নিজৰ কৰ্মজীৱন অব্যাহত ৰাখিছে কষ্ট কৰি ডিউটি কৰিছোঁ মই ইমানটো মানে থকা ঠাইৰ পৰা ডবকা টাউনৰ পৰা 11 কিলোমিটাৰ ভিতৰত স্কুলখন 10 কিলোমিটাৰ গাড়ীত আহোঁ যেনে তেনে তাৰপিছত 1 কিলোমিটাৰ খোজকাঢ়ি তাৰপৰাই হাকোডাল পাৰ হৈহে স্কুল বহুত কষ্ট হয় ভয়ো লাগে বহুত এই কেঁচুৱাটো লৈ পেলানি 4 মাহ হৈছে কেঁচুৱাটো কি আহ্বান জনাব চৰকাৰক চৰকাৰক এইটোৱে আহ্বান আৰু যাতে আমাৰ মহিলা শিক্ষয়িত্ৰীসকল ইমান ভিতৰত যিসকল আছে মই অকল ময়ে নহয় মোৰ দৰে আৰু বহুত আছে এনেকৈ ভিতৰত গতিকে আমাক অলপ ভাল ঠাইত টাউন এৰিয়াত বা ৰাস্তা কাষৰ স্কুলত মানে বদলি কৰি আমাক ভালকৈ ডিউটি কৰিবলৈ সুযোগটো দিয়ে সেয়াই অনুৰোধ কৰিছোঁ আৰু